রাজ্যজুৰি কোভিডৰ ভয়াবহ সংক্ৰমণ। কোভিডে দুৰ্যোগ নমাই আনিছে সমগ্ৰ ৰাজ্যলৈ। এই ভয়াবহ সংক্ৰমণে জুৰুলা কৰিছে ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ দুখীয়া খাতিখোৱা লোকসকলক। ইতিমধ্যে ৰাজ্যৰ প্ৰতিটো প্ৰান্তৰ ক্ষুদ্ৰ ব্যৱসায়ীসকলৰ জীৱনলৈ নামি আহিছে অমানিশা। কি পদপথৰ ব্যৱসায়ী, কি পাচলি ব্যৱসায়ী, সকলো যেন এতিয়া কোভিডৰ কৰাল গ্ৰাহত। চৰকাৰী নীতি নিয়ম তথা ভয়াবহ গণসংক্ৰমণৰ ফলত এতিয়া ৰাজ্যত অধিক কঠোৰ হৈ পৰিছে চৰকাৰ তথা প্ৰশাসন। কোভিডে দুৰ্যোগ নমাই আনিছে মাজুলীত ব্যক্তিগত ফেৰীত কাম কৰা কৰ্মচাৰীসকললৈ। বিগত দুমাহ ধৰি বন্ধ হৈ আছে মাজুলী নিমাতি ফেৰী সেৱা, যাৰ ফলত হতাশাত ভুগিছে কৰ্মচাৰীসকল। নাও চৰকাৰৰ নীতি নিৰ্দেশনা মতে নতুন যিটো এছ অ' পি মতে আমাৰ বৰ্তমান আজি এমাহ দহ দিন মানেই নাও বন্ধ হৈ আছে, আৰু সেই বন্ধ হোৱাৰ পৰিপ্ৰেক্ষিতত কোনো যাত্ৰা কৰিব পৰা নাও চলাচল, যাত্ৰীসকলৰ উপযোগী নাও চলা মেলাৰ পৰা যথেষ্ট অসুবিধা হৈছে। গতিকে আমাৰ মাজুলীত যথেষ্ট অসুবিধা হৈছে, আমি সেইখিনি আমি অনুভৱ কৰিছোঁ। কিন্তু এইটো বিভাগীয় কৰ্তৃপক্ষ ঠিক চৰকাৰৰ নীতি নিৰ্দেশমতে চলাচলৰ ব্যৱস্থা কৰিব, যদিহে তেখেতসকলে চৰকাৰীভাৱে বা প্ৰশাসনৰ যিখিনি নীতি নিৰ্দেশনা কোভিড প্ৰটকলৰ যিটো SOP সেইমতে তেখেতসকলে অনুমতি দিলেহে আমি ফেৰী সেৱা প্ৰৱৰ্তন কৰিব পাৰিম। আমি এই আপোনালোকৰ চেনেলৰ জৰিয়তে চৰকাৰক আমি আহ্বান জনাব বিচাৰোঁ, চৰকাৰীভাৱে তেনেকুৱাবিলাক নিবনুৱা ল'ৰাক বা যুৱক যুৱতীক অকল এইটো ঘাট বুলিয়েই নহয়, সৰ্বস্ব তেনেকুৱাখিনি মানুহক যদি চৰকাৰীভাৱে অলপমান সকাহ দিব পাৰে, তেতিয়া নথৈ আমিও সুখী হওঁ, চৰকাৰৰো এটা যথেষ্ট সদনাম থাকে আৰু তেখেতসকলৰ পৰিয়ালখিনি যথেষ্ট উপকৃত হ'ব বুলি আমি ভাবোঁ। সমগ্ৰ দেশৰ লগতে অসমতো কোভিড-19 ভয়াবহ ৰূপ লোৱাত স্থবিৰ হৈ পৰিছে অসম। কোভিড মহামাৰীৰ বাবে ৰাজ্য চৰকাৰে নতুন SOP মতে বন্ধ ঘোষণা কৰিলে আন্তঃজিলা যাতায়ত। আন্তঃজিলা যাতায়ত বন্ধ হৈ যোৱাৰ লগে লগে সমগ্ৰ ৰাজ্যতে বন্ধ হৈ পৰিল যাতায়ত ব্যৱস্থা। এখন জিলাৰ পৰা অন্য এখন জিলালৈ যাতায়ত ব্যৱস্থা বন্ধ হৈ পৰিল। আন্তঃজিলা বন্ধ হৈ পৰাৰ লগে লগে বন্ধ হৈ পৰিল ফেৰী সেৱাসমূহ। মাজুলী কমলাবাৰী নিমাতী ফেৰী সেৱা আৰু অফলামুখ নিমাতী ফেৰী সেৱাৰ লগতে দক্ষিণপাত নিমাতী ফেৰী সেৱা বন্ধ হৈ পৰিল। ফেৰী খাতসমূহ বন্ধ হৈ যোৱাৰ লগে লগে ব্যক্তিগত ফেৰীত কৰ্মৰত কৰ্মচাৰীসকলৰ পৰিয়াল পোহপাল দিয়াত অসুবিধাৰ সৃষ্টি হৈছে, কিয়নো ফেৰী চলিলেহে দৰমহা পায় এই কৰ্মচাৰীসকলে। যিহেতু এতিয়া ফেৰী সেৱাই বন্ধ হৈ আছে, কৰ্মচাৰীসকলক মালিক পক্ষই দৰমহা দিয়ে কেনেকৈ? সেয়েহে চৰকাৰলৈ অনুৰোধ জনাইছে ব্যক্তিগত ফেৰীত কৰ্মৰত লোকসকলক যাতে চৰকাৰে পৰ্যাপ্ত সহায় আগবঢ়ায়। মাজুলীৰ পৰা প্ৰশান্ত হাজৰিকাৰ প্ৰতিবেদন, ETV ভাৰত অসম।